নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু এছ এছ চি ফালৰ পৰা আহিছে এখন নতুন নটিফিকেশ্যন। তো এছ এছ চি ফালৰ পৰা আপোনালোকৰ হ'বলৈ গৈ আছিলে যিটো চি এছ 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 এলৰ যিটো এক্সাম আছিলে, কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যন অৰ্থাৎ চি এছ এছ এল টায়াৰ ওৱানৰ এক্সামিনেশ্যনটো হোৱাৰ কথা আছিলে। তাৰ ওপৰতে এটা নটিচ আহি আছে। তো আপোনালোকে এতিয়া এক্সামটো দিব নোৱাৰে তথা পষ্টপ'ন কৰা হৈছে। আৰু তাৰ ওপৰত যিখন নটিচ আহিছে আপোনালোকে ইয়াতে ক্লিক কৰি চাব। লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ, ডাইৰেক্ট আপোনালোকে সেই নটিচখন পঢ়ি চাব। তো এছ এছ চি ফালৰ পৰা এইটো নটিফিকেশ্যন আহিছিলে, ষ্টাফ ছিলেকশ্যন কমিশ্যন। তো ইয়াতে দিছে বৰ্তমান যিটো ক'ভিড 19 পৰিস্থিতি হৈ আছে চাৰিওফালে বিয়পি পৰিছে। লগতে ইয়াতে উল্লেখ কৰা আছে অল যিটো একৰছ দ্য কাণ্ট্ৰি, তো যিটো অল ইণ্ডিয়াৰ লগতে সমগ্ৰ যিখিনি, গতিকে যিটো হ'বলৈ গৈ আছিলে 20 এপ্ৰিলৰ পৰা হ'বলৈ গৈ আছিলে হায়াৰ ছেকেণ্ডেৰী যিটো চি এছ এছ এল এক্সামিনেশ্যন টায়াৰ 1, সেইটো কেঞ্চেল কৰা হৈছে। আৰু যোনসকল কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিছিলে তেওঁলোকে ইয়াতে এক্সাম দিব নালাগে। আৰু নেক্সট যেতিয়াই ডেট দিব আপোনালোকে অফিচিয়েল ৱেবছাইটত পাব, লগতে জনাই দিয়া হ'ব। আৰু এতিয়া আপোনালোকৰ 20 তাৰিখৰ পৰা এক্সামটো নহয়। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু ইয়াতে বহুত কেণ্ডিডেটে এপ্লাই কৰিছে হায়াৰ ছেকেণ্ডেৰী পাছৰ, কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।